নিশ্চয় আপোনালোক সকলো ভালে আছে ভিডিঅ'ৰ থামনেলৰ টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'ব গৈ আছে তো হয় যিশীল কেতিয়া পাব কোনসকলে পাব সকলোকে দিয়া হ'বনে কি কেনেকুৱা সকলোখিনি কথা যিহেতু ইয়াৰ আগৰ পৰ্যায়ত যিসকলে পাইছিলে সেইসকলকো দিয়া হ'ব সকলোখিনি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাব গৈ আছো মুখ্যমন্ত্ৰী মহোদয়ে কি ক'লে কেনেদৰে শেষলৈকে চাব বুলি আশা কৰিলোঁ শেষত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে আপোনালোকৰ মতামত লিখিবলৈ নাপাহৰিব আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলংটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ এটা মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি তেতিয়া প্ৰথম পৰ্যায়ত যিসকলে পাইছিলে তেওঁলোককো সেইখিনি সামৰি ল'ম বুলি কৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অতি সোনকালে তেওঁলোককো সেইখিনি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু ইয়াৰ সন্তান্তলৈকে আপোনালোকে যিহেতু বহুতে সুধি আছিলে যে এই যি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল এতিয়া যিসকল নতুনকৈ দুয়ো ক্ষেত্ৰত তেওঁলোকক দিয়া কথা হৈছে কেতিয়ালৈ দিব বা কেনেদৰে গম পাম আমিয়ে পাম কোনসকলে কেনেদৰে কি হ'ব তো একেবাৰে সহজ এইখিনি ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়টো জনাইছে ডিচেম্বৰতে সেই সকলোখিনি আৰু যদি ইয়াৰ সমান্তৰালকৈ আপোনালোকে আঁচনিসমূহ চাই বা নিযুক্তি ক্ষেত্ৰতে চাই সকলোখিনি কাম কৰি গৈ আছে চ' এতিয়া এই যি দুই আত্মনিৰ্ভৰশীল আঁচনি এই ক্ষেত্ৰত অতি সোনকালে ডিচেম্বৰতে আপোনালোকৰ সেইখিনি তাৰিখ ঘোষণা কৰিব আৰু এইখিনি ক্ষেত্ৰত আপোনালোকে কেনেদৰে গম পাব আপোনালোকে সেই আগৰ যি যিদৰে তেনেদৰে প্ৰথমতে আত্মনিৰ্ভৰশীল আঁচনি তেনেদৰে টকাসমূহ দিছিলে ধৰি লওক আপোনালোকৰ মেছেজ এটা যায় আপোনালোক ফোনসমূহ যায় তো তেনেদৰে আপোনালোকলৈ যাব আৰু এইখিনি ক্ষেত্ৰত আপোনালোকে গমেই পাইছে আপোনালোকৰ ইণ্টাৰভিউ কেনেকুৱা হৈছে সেইখিনি ক্ষেত্ৰতো আপোনালোকে গমেই পাই আছে আপোনালোকে আৰু সেইখিনি তাত আৰু আপোনালোকৰ বহুত বেছি চিন্তা কৰাৰ বিষয়ৰ প্ৰয়োজন নাই আৰু এইটোও জনাইছে যে যিসকলে পাবলগীয়া পাব লাগে সকলোকে দিয়া হ'বই আৰু তেওঁলোক বাদ নপৰে সেইখিনিও জনাইছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু কাৰণ কেলৈ উদ্দেশ্যটো হৈছে যে এতিয়া চব যিসকলে আবেদন কৰিছিলে সকলোৱেতো তেওঁলোকে পাবলগীয়া আৰু তেওঁলোকে যদি বাদ পৰে হয়তো এইবাৰ নাপালে তেনেহ'লে আগন্তুক বাদ দিব তেনেকুৱা ধৰণৰ কিন্তু অতি সোনকালে এতিয়া এই যি আত্মনিৰ্ভৰশীল শ্ৰেণীৰ দুই যিসকলে তেনেদৰে এতিয়া তেওঁলোকে এইখিনি পাব লগা কোনসকলে পাব কোনসকলে নাপাব আপোনালোকৰ যিহেতু মোবাইল নাম্বাৰটো দিয়াই আছে সকলোখিনি তথ্য আছে তাতে এছ এম এছ আহিব কল আহিব ডিচেম্বৰতে আপোনালোকৰ অতি সোনকালে এইখিনি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিম বুলি এইখিনি জনাইছে তো তাৰিখ ঘোষণা কৰা হোৱা নাই নিৰ্দিষ্ট তাৰিখ কেতিয়া দিব কেনেদৰে দিব কিন্তু অতি সোনকালে আপোনালোকক এইখিনি দিব নিশ্চয় খবৰ পালে জনাম কেতিয়া কি কেনেদৰে আহে আপডেটসমূহ আপোনালোকক আজিৰ ভিডিঅ'টোৰ জৰিয়তে এইখিনিয়ে জনালোঁ খবৰ আপোনালোকে মোবাইলতে পাই থাকিব বা আপোনালোকে অফিচিয়েলি আপডেটটো ঘোষণা কৰিলেতো গম পাবই কথাটো হ'ল কি একেলগেতো সকলোকে দিয়া সম্ভৱ নহয় তো পৰ্যায়ক্ৰমে সেইখিনি পাছত হয়তো নিশ্চয় সেইখিনি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু কথাটো হ'ল কি যিসকলে সেয়া পাব মেছেজ মোবাইলত আপোনালোকৰ ফোন এক্সাপকৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত চকা বেলাইনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ' এতিয়া লগ পোৱা আজিলৈ মানে